So a very good evening to everyone. Myself Kishore and মই আপোনালোকৰ কিশোৰ ছাৰ মই আজি আকৌ এবাৰ ইন্ট্ৰডাকশ্যন দিবলৈ বিচাৰিছোঁ মোৰ বিষয়ে বিকজ বহুতজনে নতুন জড়িত হৈ থাকে চ' মই এতিয়া এছিষ্টেণ্ট ডাইৰেক্টৰ হিচাপে কাম কৰি আছোঁ ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চ ডিপাৰ্টমেণ্টত আৰু মই থ্ৰু APSC এইটো ক্লিয়াৰ কৰিছিলোঁ এণ্ড তাৰ আগত মই 6 years AECBত আছিলোঁ Assam Power Generation Corporation Limited as a deputy manager for 6 years and then later on I resigned to join this job and earlier also I cracked বহুত খিনি exam crack কৰিছোঁ যেনেকৈ NTPC Limited crack কৰিছিলোঁ as a executive engineer তাৰপিছত গেট ক্লিয়াৰ কৰিছোঁ তাৰপিছত মেঘালয় ইলেক্ট্ৰিচিটি বৰ্ডত মই ৰিটেন এক্সামত ৰেংক পোৱা নাছিলোঁ চ' দেৰ আৰ ভেৰিয়াছ এক্সামছ আই হেভ ক্লিয়াৰ্ড চ' আজি মই এইটো অলমষ্ট বহুতখিনি পাঁচটা চাৰিটামান ক্লাছ লৈছোঁ চ' মই একচুৱেলি আজি এৰাইভেল অফ ইউৰোপিয়ানছৰ পাৰ্ট 2টো পঢ়াম য'ত অকণমান আৰু বাকী থাকি গৈছে চ' সেইখিনি ক্লিয়াৰ হ'লে লাষ্টৰ পিনে মই কি কৰিম আজি মই MCQ ছল্ভ কৰিম যে আপোনালোকে কি শিকিলে চ' তাৰ ওপৰত MCQ ছল্ভ কৰিব পাৰিছেনে নাই এণ্ড MCQ উইল বি ইজি টু মডাৰেট এণ্ড ইট ইজ টু এন এক্সটেণ্ট প্ৰিলিমছ পইণ্ট অফ ভিউ বেছি ইম্পৰ্টেণ্ট হয় প্ৰিলিমছৰ কুৱেশ্যনৰ পাৰ্চপেক্টিভত আহিব চ' আশা কৰোঁ যে আপোনালোকে এই ক্লাছটো বহুত এনজয় কৰিব যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব কমেণ্ট কৰিব আৰু আহক আমি আজি ষ্টাৰ্ট কৰোঁ ক্লাছটো ঠিক আছে চ' আজি কোটেশ্যন কোডটো চাওক আজি কোডটো মানে কি হয় আপোনালোকে চবে প্ৰিপেয়াৰ কৰে ফৰ এক্সামছ এণ্ড অল ভেৰিয়াছ এক্সামৰ কাৰণে ঠিক আছে বাট কি ছাকচেছ কি পটককৈ হৈ যাব বা কিবা এটা এক্সাম পটককৈ ওলাই যাব নাই নোলায় ইট টেক্স টাইম ইট টেক্স হেল লট অফ হাৰ্ড ৱৰ্ক পাৰ্জিভিয়াৰেঞ্চ লাৰ্ণিং ষ্টাডি ইনফেক্ট আমি ছেক্ৰিফাইচো কৰোঁ কেইটামান ফেষ্টিভেল মই স্কিপ কৰিব লগা হৈ যায় কেতিয়াবা বিয়াত আমি যাব লগা নহয় উই কাট অফ ফ্ৰম ছ'চিয়েল লাইফ বিকজ ৱেন উই প্ৰিপেয়াৰ ফৰ দ্য বিগ এক্সাম উই হেভ টু কাট আৱাৰ চেল্ফ ফ্ৰম দ্য ছ'চিয়েল লাইফ ইমানো কাট কৰিব নালাগে বাট য়েছ উই হেভ টু কাট বিকজ দ্য ডিমাণ্ড অফ দ্য এক্সাম এনেকৈ হয় যে আমাক কাট কৰিব লাগে ডিষ্টাৰ্বেঞ্চৰ পৰা এভৰিথিং ছ'চিয়েল মিডিয়াৰ পৰা ফেচবুক ইনষ্টাগ্ৰাম এভৰিথিঙৰ পৰা আমি কাট হৈ যাওঁ আৰু আমি একদম মানে ফ'কাছড হৈ মেলি আমি প্ৰিপাৰেশ্যন কৰোঁ আৰু সেই বস্তুটোৱে ডিমাণ্ড কৰে আৰু এনে কোনোৱে ACS বা IAS বা হেৰি নবনে ডেট কাইণ্ড অফ হেল লট অফ আপোনালোকৰ ডেডিকেশ্যনটো লাগিব ছেক্ৰিফাইচটো লাগিব আৰু এটা সেইটো বাদেও চবতকৈ ইম্পৰ্টেণ্ট মই ফিল কৰোঁ পাৰ্চনেলি কি হয় যে আপুনি কিবা এটা প্ৰিপেয়াৰ কৰি আছে বা কিবা এটা এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিছে আপুনি কিমান ইণ্টাৰেষ্টেড সেইটো এক্সামটো পাবৰ কাৰণে বা সেই জবটো পাবৰ কাৰণে সেইটো কাৰণে আপোনাক টপাৰ্ছৰ জব ষ্টৰিটো চাব লাগে ৱেন দে জইন দ্য এষ্টিম ছাৰ্ভিচেছ যেনেকৈ ACS হওক IAS হওক তেখেতৰ ষ্টৰিবোৰ চাব লাগে যে আফটাৰ জব যেনেকৈ মই এটা এক্সাম মই ছিৰিজৰ কথা ক'ম এছপিৰেণ্ট বুলি TVFৰ এটা ছিৰিজ ওলাইছিল সেইটো চালে যথেষ্ট আপোনালোকে ইনস্পিৰেশ্যন পাব যে বস্তুটো কেনেকৈ হয় ইনফেক্ট আফটাৰ জব বা পোৱাৰ পিছত লাইফটো কেনেকৈ হয় এটা DC লাইফ কেনেকৈ হয় বা এটা এছিষ্টেণ্ট কমিশ্যনাৰৰ লাইফ কেনেকৈ হয় বা এটা ইলেকশ্যন অফিচাৰৰ লাইফটো কেনেকৈ হয় হাউ দে ডিল হাউ মাছ ৰেচপেক্ট দে গেট হোৱাট দে ডু ফৰ দ্য ছ'চাইটি চ' সেইখিনি বস্তু আপোনাক মটিভেট কৰিব আৰু আপোনাক ইচ্ছা কৰিব আপুনি মানে নিজৰ পঢ়া শুনাটো তেতিয়া বহুত ইণ্টাৰেষ্ট লৈ পঢ়িব বিকজ আপোনাৰ মনত সেই চুইট এটা মানে ছাকচেছৰ কাৰণে এটা ড্ৰিম ৰাখিছে আৰু সেই ড্ৰিমটো এচিভ কৰিবৰ কাৰণে আপোনাৰ ভিতৰত এটা নিজৰে উৎসাহটো বাঢ়ি যাব চ' আৰু যি পঢ়িব যেন হিষ্ট্ৰী হওক জিঅ'গ্ৰাফী হওক পলিটো ট্ৰাই টু লাৰ্ণ ফ্ৰম দেট ট্ৰাই টু ইনজয় এনেকৈ ভাবক বা আজি নতুন বস্তু শিকিলোঁ আজি আমাৰ নিজৰ অসমৰ বিষয়ে বা অসমৰ হিষ্ট্ৰী জানিলোঁ জিঅ'গ্ৰাফী জানিলোঁ ডিফাৰেণ্ট কালচাৰ্ছ এণ্ড ডিফাৰেণ্ট হেৰি জানিলোঁ চ' সেইখিনি বস্তুবোৰ কেতিয়াও বাদ নাযায় সদায় আমাৰ লগত থাকি যাব আমি নিজকে এম্পাৱাৰ্ড ফিল কৰিম কাৰেণ্ট এফেয়াৰ্ছ পঢ়িলে নেশ্যনেল নিউজ পঢ়িলে ইণ্টাৰনেশ্যনেল এফেয়াৰ্ছ ৰিলেটেড কি চলি আছে যেনেকৈ চিনজো আবে এতিয়া ৰিচেণ্টলি ঢুকালে তেওঁক মানে শ্বুট কৰা হ'ল চ' ৱাই সেইখিনি বস্তু কিউৰিচিটিটো থাকিব লাগে চ' তেতিয়াই আপুনি বস্তুবোৰ ইজিলি চেল আউট কৰি যাব আৰু আপোনালোকে ছাকচেছটো পাবলৈ তেতিয়া ইজি হৈ যাব আহক আমি ষ্টাৰ্ট কৰোঁ ক্লাছটো চ' তাৰ আগত মই আকৌ এবাৰ ক'বলৈ বিচাৰিছোঁ যোনে Adda247 এপটো ডাউনলোড কৰা নাই তেওঁ কাইণ্ডলি এপ কৰক তাত লেটেষ্ট নটিফিকেশ্যনছ আহি থাকে চ' তাত আপুনি চাব পাৰে আমাৰ এপটো ডিছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে ইনফেক্ট যোনে ছাবস্ক্ৰিপশ্যন কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক
আৰু আপোনাৰ লেটেষ্ট নটিফিকেশ্যন পাব তাৰ কাৰণে বেল আইকনটো দবাই দিব আৰু লেটেষ্ট ভিডিঅ'ছবোৰ পাই থাকে আমি ৰেগুলাৰ বেচিছত মই যেনেকৈ লাষ্ট উইকৰ পৰা মই ডেইলি বেচিছত মই ক্লাছ দিয়ে আছোঁ এটা ছিৰিজ মই চলাইছোঁ মডাৰ্ণ হিষ্ট্ৰী লৈ আৰু ইন এছামিজ মই চলাই আছোঁ যে চবে ইংলিছ বুজি নাপায় হিন্দী বুজি নাপায় তো অসমীয়াত বুজি পাবলৈ ইজি হ'ব বস্তুখিনি অকণমান ইজি পাই যাব চ' কেতিয়াবা কি হয় নিজৰ মাতৃভাষাক শিকিলে বহুত ইজি হয় আৰু আমি নিজৰ মাতৃভাষাক ৰেচপেক্ট কৰিব লাগে আৰু সদায় আমাক প্ৰাউড ফিল কৰিব লাগে সেইটোৱে মোৰ সিদ্ধান্ত থাকে আৰু আমি সেনেকৈ ময়ো চেষ্টা কৰোঁ যে সেইখিনি বস্তু মই কৈ থাকোঁ চবকৈ আহক আমি ষ্টাৰ্ট কৰোঁ টেলিগ্ৰাম গ্ৰুপ আছে যোনে যোনে কৰা নাই ডিছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে লিংকটোত ক্লিক কৰি পেলাই ডাইৰেক্ট জইন কৰি ল'ব পাৰে তাত লেটেষ্ট ছাবস্ক্ৰিপশ্যন থাকে পল কৰোঁ কুইজ কৰোঁ এনি ইনফৰ্মেশ্যন ৰিগাৰ্ডিং টিপ অফ দ্য ফিংগাৰ আপুনি পাই যাব চ' ডেট সেইখিনি বস্তু আপোনালোকে পাৰিলে তাৰ পৰা এক্সেছ কৰিব ল'ব পাৰে ঠিক আছে আহক চ' আজি আমি পঢ়িম সেম এৰাইভেল অফ ইউৰোপিয়ান বাট নেক্সট পাৰ্টটো চ' তাৰ আগত মই অকণমান ৰিভিজন কৰিবলৈ বিচাৰিছোঁ যে আপোনালোকে কেনেকৈ মানে এজন কমেণ্ট কৰিলে আপুনি কিমান আৱাৰ ষ্টাডি কৰিছিল চ' দিছ কাইণ্ড অফ থিংছ ইজ ভেৰি ৰেলেভেণ্ট আৰু চবে সুধি থাকে মই আশা কৰোঁ যে মই ভাবোঁ যে আৱাৰ্ছ অফ ডিভ'শ্যন ইজ নট ইম্পৰ্টেণ্ট আপুনি যেতিয়া ইন লাভ উইথ ছাবজেক্ট হৈ যাব ন আপুনি কিমান আৱাৰ দি দিলে আপুনি গমেই নাপাব ইট হেজ বিন লাইক পাষ্ট 4 আৱাৰ্ছৰ পৰা আপুনি পঢ়ি আছে বা 3 আৱাৰ্ছৰ পঢ়ি আছে চ' আশা কৰোঁ যে সমিনা নাজমিন যে নাম্বাৰ অফ আৱাৰ্ছটো ইম্পৰ্টেণ্ট নহয় আপুনি কিমান ভাল পাই আছে পঢ়ি মেলি আৰু সেইটো ড্ৰাইভ কৰিব আপোনাক পঢ়িবৰ কাৰণে চ' আপুনি তেতিয়া টাইমবোৰ আপুনি নিজকে ছেটেল কৰি ল'ব পাৰে এইটো টাইমত সেনেকৈ পঢ়িম বাট ইন এণ্ড এৰাউণ্ড আপোনালোকে মই ভাবোঁ যে 6 আৱাৰ অফ ষ্টাডি ডেডিকেটেড ষ্টাডি ইজ মোৰ দেন ইনাফ চ' মই সেইটো ষ্টাৰ্ট কৰিব আগত মই এটা বস্তু আগত কিখিনি হৈছিলে ষ্টৰিটো ইউৰোপিয়ান আহিলে ইউৰোপিয়ান প্ৰথম পৰ্তুগীজ আহিলে ডাচ আহিলে তাৰপিছত কোন আহিলে তাৰপিছত ইংলিছ আহিলে তাৰপিছত ফ্ৰেঞ্চ আহিলে চ' ফ্ৰেঞ্চ ৱাজ দ্য লাষ্ট টু কাম আৰু শ্বৰ্টেষ্ট পিৰিয়ডৰ কাৰণে কোন আছিলে ডাচ আছিলে প্ৰথমতে কোন আহিলে পৰ্তুগীজ চ' পৰ্তুগীজৰ কোন আহিছিলে ভাস্কো ডা গামা আহিছিল কেপ অফ গুড অফৰ পৰা আৰু তেওঁ গৈ মেলি ক'ত দক হ'লে কালিকাতত দক হ'লে তেওঁক কোনে ৰিচিভ কৰিলে জমিৰানে ৰিচিভ কৰিলে হি ৱাজ আ হিন্দু ৰুলাৰ চ' কিং অফ কালিকাত চ' এট দেট টাইম মানে পৰ্তুগীজ চাইলে দেখিলে যে বহুত আছে ইয়াত ট্ৰেড কৰিব পাৰি বেচিকেলি দে ৱেৰ কেম ফৰ দ্য স্পাইচেছ এণ্ড লেটাৰ অন দে কটন পিছত কৰা ষ্টাৰ্ট কৰি দিলে চিল্ক কৰা ষ্টাৰ্ট কৰি দিলে এক্সপৰ্ট এণ্ড ট্ৰেডিং কৰা ষ্টাৰ্ট কৰি দিলে বাট সেইখিনি দি আমি কি বুজো যে দে হেভ আ কমন ইণ্টাৰেষ্ট পিছত আমি দেখিলোঁ যোনে ট্ৰেডিং কৰিবলৈ আহিছে ইংলিছেই হওক যি হওক যেনেকৈ চ' দে হেভ আ কমন মানে আইটেমছৰ কাৰণে আছে যেনেকৈ স্পাইচেছ এণ্ড অল এণ্ড দে হেভ ইণ্টাৰেষ্টেড ইন অনলি ওৱান দেট প্ৰডাক্ট চ' আল্টিমেটলি সেইটোৰ কাৰণে কি হৈছিলে ইংলিছে ভাবিছিলে যে ময়ে গৈ ট্ৰেড কৰিম বিকজ দে ৱেৰ গিভেন হোৱাট দে হেভ গিভেন আ chartered by Elizabeth I. So to give that charter means monopoly in the east trade কৰিব পাৰে মানে ইংলেণ্ডৰ পৰা কোনো ট্ৰেডাৰ তেখেতৰ এগেইনষ্টত ট্ৰেড কৰিব নোৱাৰে বাট কোনো কাণ্ট্ৰিতো বাধা দিয়া নাছিলে কাণ্ট্ৰিটো কৰিব পাৰে চ' তেখেতে যেতিয়া এৰাইভ কৰিলে ভাবিছে যে মই অকলে কৰিম বাট লেটাৰ অন গম পালে যে নাই পৰ্তুগীজটো আগৰ পৰা আহিছে ডাচ আহি গৈছিলে তাৰপিছত ফ্ৰেঞ্চো আহি গ'ল চ' সেইটো ভাবি মেলি কি হৈছে তেখেতৰ মাজৰ ভিতৰত এটা ৰাইভেলৰী ষ্টাৰ্ট হৈ গ'ল আৰু তেখেতে নিজক আৰু নিজৰ ভিতৰতে কাজিয়া হোৱা ষ্টাৰ্ট কৰি দিলে এণ্ড দে হেড মানে ফাইটিং এমং দেমছেলভছ মানে তেখেতে ট্ৰেড কৰিবলৈ এণ্ড ডেট লিড টু হোৱাট ডেট লিড টু ফৰ্টিফিকেশ্যন অফ দ্য ফেক্টৰীজ মানে আপুনি গম পাই যে ফেক্টৰী বনাইছিলে ফৰ দেয়াৰ ট্ৰেডছ এণ্ড অল এণ্ড ফৰ্টিফিকেশ্যন কৰিলে আৰ্মড কৰিলে চ' সেইটো কি কৰিলে লোকেল ৰুলাৰ্ছক অকণমান বেয়া পোৱা ষ্টাৰ্ট হৈ গ'ল ৱাই দে আৰ ডুইং চ' চ' যেতিয়া সেইখিনি বস্তু হ'ল তেতিয়া কি হ'ল মানে আৰু তেখেতে এগ্ৰেছিভ হৈ গ'ল মানে নাই মই পলিটিক্সো কৰিব লাগিব বিকজ উই নিড ইফ ইউ ৱান্ট টু থ্ৰাইভ ইন ট্ৰেড ইফ ইউ ৱান্ট টু থ্ৰাইভ ইন বিজনেছ উই নিড টু ডু লিটিল বিট অফ পলিটিক্স এণ্ড চে তেখেতে লাষ্টৰ মাৰ্চেণ্টৰ লগত মিলি পেলাই অকণমান হেৰি কৰা ষ্টাৰ্ট কৰি দিলে ডেট লিডছ টু মোৰ ডিসএপইণ্টেড উইথ দ্য দে ডিসএপইণ্ট কৰি দিলে কাক নৱাব আৰু লোকেল ৰুলাৰ্ছক এণ্ড ডেট লিড টু হোৱাট ডেট লিড টু certain conflicts between the ruler so first conflict কেতিয়া হল যেতিয়া আলিবৰ্দি খান কি কৰিলে তেখেতক ৰখিবলৈ দিলে বাট আনফৰ্চুনেটলি তেওঁ সাকসিড হ'ব নোৱাৰিলে সো তেতিয়া কি হল তেতিয়া আহিলে আমাৰ হেৰি তাৰপিছত আমাৰ সিৰাজউদ্দৌলা আহিলে সিৰাজউদ্দৌলা কি কৰিলে তেওঁ সিজ কৰি ল'লে কাছিম বাজাৰ লাহেকে তাৰপিছত গৈ মেলি কলকাতাক গৈ মেলি সিজ কৰি দিলে কলকাতা যোনটো ফৰ্ট উইলিয়াম আছিলে সেইটো সিজ কৰা হ'ল যেতিয়া সেইটো সিজ কৰিলে
সিজ কৰাৰ পিছত কি হ'ল মানে ইংলিছবোৰ পলাই গ'ল এণ্ড ইট ৱাজ দ্য যেতিয়া মাদ্ৰাছত য'ত ৰবাৰ্ট ক্লাইভ আছে যে বা মাদ্ৰাছৰ য'ত মানে ছেটেলমেণ্ট আছে তাত নিউজটো গ'ল যে কলকাতা হেজ ফলেন এণ্ড lots of negotiation had happened to resolve this problem, but it all failed, and later on Robert Clive with his naval forces went into it and had a war, and that war was war কৰি মেলি capture কৰি ললে capture কৰাৰ পিছত কি হ'ল all demands আছিলে তেখেতে মানিব লগা হ'ল কাক সিৰাজউদ্দৌলাক সো লেটাৰ অন কি হ'ল মানে ঠিক আছে সব মানি ললে বা ডিপ ডাউন সিৰাজউদ্দৌলা বহুত এনয়েড আছিলে খঙত আছিলে হি ৱাজ প্লানিং বিগ সো নেক্সট কি হ'ল মানে তেওঁ মীৰ জাফৰক পঠালে যে আকৌ এবাৰ মই ফাইট কৰিম ইউৰোপিয়ানক ভগাম সো কি হ'ল তেতিয়া মীৰ জাফৰ আৰু তেওঁ পঠালে বাট তেতিয়া কি হ'ল অলৰেডি ৰবাৰ্ট ক্লাইভ আৰু ইংলিছে কি কৰিলে ব্ৰাইব কৰি ললে কাক মীৰ জাফৰক যেতিয়া ব্ৰাইব কৰি ললে মানে কি পাপেট বনাই ললে মানে আপুনি এটা কাম কৰক আপুনি ৱাৰ নকৰিব আপোনাক মই নবাব বনাই দিম আৰু সিৰাজউদ্দৌলাক অতৰাই দিম সো ইন দ্যাট কেছ হোৱাট হ্যাপেন that battle is nothing but battle of Plassey which didn't happen because of Mir Jafar and certain people june dhoka di dile mane so ki hol Mir Jafarok ki pisot assassinate kori dia hol ar Mir Jafarok ki korile বহাই দিয়া হল মানে কত থ্রনত আৰু যেতিয়া থ্রনত বহিলে তাৰ মানে কি হি পপেট হৈ গল পপেট মানে জি কব হিটোৱে মানিব লাগিব সো হেতু এটা টাইমৰ লৈকে ঠিক চলিছিলে ঠিক আছে মানি গল বাট হি ইজ অলসো আ নবাব হি অলসো তার তো এটা অকমান হলো ইগো হবো না কিমান নো কথা শুনিব তার তো কথা নুনে পাত্তাই নিদিয়ে সো হি স্টার্টেড ফিলিং গিল্টি এন্ড হি ভাবিছে যে না বেছিয়ে হৈছে এতিয়া মোক কিবা এটা কৰিব লাগিব লেটস সি নেক্সট পৰ্যায়টো কি হ'ব পাৰে আমি চাওঁ ষ্টৰীলৈ So Mir Jafar ki hol after that was appointed as the company's 8th Nawab of Bengal after Sirajuddaulah. Now company was granted undisputed rights and free trade in Bengal, Bihar and Odisha. And from that time ki hol mane already Surat, Madras, Bombay and Bengal cover koriye loisile. Now what happens? Bihar or Odisha o pai gol free trade or karne. So that signifies what? All over the India now East India companies has already taking over the controls and later on he also received jamindaris of one particular place that is 24 paraganas that is also very important so for the first time tax collection o karone he tekhete pai gol bostutu now in the reign of Mir Jafar company explore maximum benefit মানে মই জেনেকে কলো এতিয়া পপেট বহাই দিলে তো সব কথা মানিবই লাগিব বাট কি হল মানে জাফৰ ৰিয়েলাইজ কৰিলে না মোৰ ইগত লাগিছে মই কি কৰিম নহয় নহব এতিয়া তো কিবা এটা ভাবিব লাগিব সো হোৱাট হি ডিড হি প্লান্ড উইথ डच तो তেতিয়া राइवल आसिले सबर निजर माजत तो उन लोग का बीच में तो बनता नहीं था सो क्या हुआ कि डच व्हाट हैपेंस डच मानि गल कि ठीक আছে আমি এটা কাম কৰিম মই বেটেল এটা লম সো মই জিকি গলে মোক অকমান মিৰ জাফৰক কৈছে এটা মোক পিছত হেৰি কৰিব বাট আনফৰচুনেটলি যোনটো বেটেল ফৰ্ট কৰিলে হি বেটেলৰ কি নাম আছিলে কেন এনিওয়ান গেছ আই থিংক ওকে সো ইট ওয়াজ দ্য বেটেল অফ বেডেৰা So it was fought in between 1759 to 1760 and in that Dutch was defeated actually defeat হৈ গল so কি হল মানে মিৰ জাফৰ তেতিয়া কি কৰিলে নিজকে বচাবৰ কাৰণে নিজৰ সন ইন ল মিৰ কাসিমক বহাই দিলে and মিৰ কাসিম again become the next puppet of হেৰি ইষ্ট ইণ্ডিয়া কোম্পানী so কি হল মানে তাৰ পিছত কি আৰু ডিমান্ডছ বোৰ মানিব লগা হল and later on কিবা কৰি মেলি আকৌ মিৰ জাফৰ আহিলে আকৌ ৰিইনষ্টেট হল 1763 সো আকৌ ই থ্রন রিকেন কৰিলে জিওক মানে হেইখিনি বস্তু ইম্পৰ্টেন্ট কি মানে বেটেল অফ বেডৰা কাৰ ভিতৰত হৈছিল ইংলিছ আৰু ডাচ and they Dutch was defeated so this is the picture you can see যোনটো বেটেল অফ বেডৰাস আছিলে যোনটো ডাচ বহুত বেয়া ভাবে আহিছিল and you can see in the picture it is clear that they used topes they have sophisticated machines guns and all so at the end of the day English were superior in naval as well as army tactics or are very better warfare tactics asile so that leads them to win back to back battles actually যোনটো প্ৰথম বেটেল মই জেনেকে কৈছিলো পৰ্তুগীজৰ সোৱালেট হাৰালে তাৰ পিছত বেটেল অফ প্লাসি নাও দিস ইজ বেটেল অফ বেডেৰা নাও নেক্সট চাও আমি কি হল সো নেক্সট কোন আহিলে মিৰ জাফৰৰ পিছত সান ইন ল তাৰ কোন হয় মিৰ কাসিম সো মিৰ কাসিম কি কৰিলে উপায় নাই পাই আৰু মিৰ কাসিম যেতিয়া বনাই দিলে আৰু ডিমান্ড মানিব লগা হৈছে কি ডিমান্ড মানিছিলে diwani rights they were granted in 3 more parganas that was Burdwan
মিদনাপুৰ এণ্ড চিত্তাগাঁও। চ' মই যদি হাইলাইট কৰি এটা পিন পইণ্ট কৰি বুলেট পইণ্টছত যদি মই নোটছখিনি দি আছোঁ, মানি লওক যে সেইখিনি বস্তু আপোনাৰ বহুত ইম্পৰ্টেণ্ট আৰু আহিবই। আপুনি হিষ্ট্ৰী যদি ইমান বুক পঢ়ে বহুত টাইম লাগি যাব। মই কি কৰিছোঁ, আই এম টেকিং দ্য পেন এণ্ড আই এম গিভিং ইউ দ্য বেষ্ট হোৱাট কুড আই কেন গিভ। আৰু মই ইমান ধুনীয়াকৈ PPT ফৰ্মেটৰ ইমান পইণ্ট টু পইণ্ট বনাইছোঁ ন, ইফ ইউ ৰিড দিছ ওৱান, মই ক'ব পাৰি যে ইয়াৰ বাহিৰত কুৱেশ্যন নাহে মানে। ঠিক আছে, ইয়াৰ পিছত আমি যেতিয়া MCQ চাম তেতিয়া আপুনি গম পাব যে হাউ মাছ মানে মই কিমান পেইন লৈছোঁ এইখিনি বস্তুবোৰ হেৰি কৰিবৰ কাৰণে। লেটাৰ কি হ'ল, মীৰ কাছিমে শ্বিফ্ট কৰি দিলে কেপিটেল ফ্ৰম মুৰ্ছিদাবাদ টু মুংগৰ। নাও মীৰ কাছিম কি হ'ল, তেওঁ নবাব আছিলে, তেওঁ অকণমান হেৰি হ'ল। তো কি হ'ল, হি চুন ৰিভল্টেড as he was very angry with the British for the misuse of dastak. Obviously আপুনি চাওক, যেতিয়া পপেট বহাব তো তাৰ কথাটো নামানে, তো মীৰ কাছিম কি কৰিব, লাহে লাহে সি এটা প্লান কৰি থাকিব যে কেতিয়া মই ব্ৰিটিছক পাৰিলে মই এটা ব্ল' দিম বা মই আকৌ এটা ফাইট বেক দিম। চ' মীৰ কাছিমো যেনেকৈ মীৰ জাফৰ এটা ট্ৰাই কৰিলে বাট হাৰি গ'ল, চিমিলাৰলি আকৌ মীৰ কাছিমে এটা চেষ্টা কৰিলে যে তেখেতৰ যোনটো পলিটিকেল ইণ্টাৰভেন্সটো যেতিয়া বাঢ়ি গৈছিলে, অবভিয়াছলি এইখিনিতো আছিলে, আমি লাহে লাহেকৈ গম পাই আছোঁ কেনেকৈ দে আৰ প্ৰচিডিং টু টেৰিটৰী, ফ্ৰম ট্ৰেড টু টেৰিটৰী কেনেকৈ প্ৰচিড কৰিছোঁ, সেইটো আজিৰ ক্লাছৰ পিছত যেতিয়া নেক্সট ক্লাছ পঢ়াম আৰু চাব কিমান এগ্ৰেছিভলি তেখেতে ট্ৰেড টু টেৰিটৰী প্ৰগ্ৰেছ কৰিছিলে, কেনেকৈ লাহে লাহেকৈ দিৱানী ৰাইটছ লৈ ল'লে, আকৌ এডমিনিষ্ট্ৰেশ্যনেল ৰাইটছ ল'লে, আকৌ এইখিনি বস্তু আছে, ডিউটি ফ্ৰী ট্ৰেড পাই গ'ল। চ' লাহে লাহেকৈ মানে বস্তুবোৰ প্ৰগ্ৰেছিভলি আপুনি গম পাব যে কেনেকৈ দে এণ্টাৰ্ড ইন টু ইণ্ডিয়া। চ' সেইখিনিয়ে মোৰ জাষ্টিছ থাকিব সেইখিনি পঢ়াত যে আপোনালোকে এটা ক্লিয়াৰ পিকচাৰ পায় যে হাউ ইংলিছ ৱেৰ কেপেবল টু এণ্টাৰ্ড ইন আৱাৰ টেৰিটৰী এণ্ড ৰুলছ ফৰ ছাচ এ লং পিৰিয়ড অফ টাইম। দিছ ইজ দ্য ৰিজন মানে। First of all, they were very strong in naval forces. Secondly, our people were not so much united, or they were not advanced enough to fight a battle. আৰু অৰংজেব যোৱাৰ পিছত এটা ষ্ট্ৰং লিডাৰ কেতিয়াও নাছিলে। when অৰংজেব থকালৈকে মানে ইংলিছবোৰে অকণমান ৰেছপেক্টফুলি হাম্বলি ৰিকুৱেষ্ট কৰিছিলে, বাট আফটাৰ হি ডাইড মানে ডিফাৰেণ্ট ঠাইত বেলেগ গভৰ্ণৰ বা নৱাবে মানে অনাৰশ্বিপ লোৱা ষ্টাৰ্ট কৰি দিলে। এট ডেট টাইম মানে কি ভাবিলে ব্ৰিটিছে, নাই দিছ ইজ দ্য ৰাইট টাইম, they are weak and we can now slowly আমাৰ ইণ্টেনশ্যনটো প্ৰুভ কৰিব লাগে, বা they have started mingling into the political affairs. চ' মীৰ কাছিম কি হ'ল, আফটাৰ ডেট কি হ'ল, তেওঁতো প্লান কৰি আছে, তেওঁ কি কৰি দিলে, পলালে ক'ত, আৱাদত পলালে। আৱাদত পলাই মেলি ক'ত কাৰ লগত মিলিলে, আৱাদ ৰুলাৰ সুজাউদ্দৌলা। ডোন্ট কনফিউজ, সুজাউদ্দৌলা এণ্ড সিৰাজউদ্দৌলা are the two alak different personality. Sirajuddaulah is related to Battle of Plassey and Sujaudullah is related to Battle of Buxar. সেইখিনি কনফিউজন হয়, এক্সামত কেতিয়াবা কনফিউজ হৈ যায়। আৰু এট ডেট টাইম মোগল ৰুলাৰ আছিলে শাহ আলম II, ঠিক আছে। চ' তিনিজন কোনে ফাইট কৰিলে, মীৰ কাছিম, সুজাউদ্দৌলা এণ্ড শাহ আলম II ইকঠা হৈ মেলি ফাইট কৰিলে। দেখিলে যে মই ইণ্ডিভিজুৱেলি ফাইট কৰি আছোঁ বাট আমি হাৰি গৈ আছোঁ, লেটছ চি উইথ টুগেদাৰ, বিকজ অল থ্ৰী ৰুলাৰ্ছ ৱেৰ মানে ভেৰি মাছ ফ্ৰাষ্ট্ৰেটেড উইথ কোম্পানী, East India Company. So they want to give a big blow. But at that time, company, East India Company হওক বহুত বেছি এডভান্স হৈ গৈছিল, they were very capable in tactically বহুত এডভান্স আছিলে, তেখেতে ইনফৰ্মাৰ বহুত আছিলে, মানে they have penetrated deep down মানে different fields, মানে তেখেতে বহুত পেনিট্ৰেশ্যনটো বহুত বেছি হৈ গৈছিলে, মানে they knew what are the weak points, what are the strong points, because মই একদম ছেকেণ্ড ক্লাছত আপোনাক বুজাইছিলোঁ, হাউ ৱেন এণ্ড ৱেৰত বুজাইছিলোঁ যে তেখেতে কেনেকৈ মেপ বনোৱা ষ্টাৰ্ট কৰি দিছিলে, ছাৰ্ভে কৰা ষ্টাৰ্ট কৰি দিছিলে। চ' সেইখিনি বস্তু তেখেতে ষ্টাৰ্টিঙৰ পৰা কৰি আছিলে, বিকজ দে নিউ ডেট মই লাহে লাহেকৈ যদি মই ট্ৰেড কৰিব লাগে, মোৰ জাগাখিনি মোক জানিব লাগিব, আৰু মই যদি জাগাটো ভালকৈ জানো, টেৰেইনটো বহুত ভালকৈ জানো, দেন অনলি আই কেন ছাৰ্ভাইভ হেয়াৰ। চ' ইন দেট ৱে অলছ' দে বিকাম ভেৰি সুপ্ৰিম। চ' যি হওক মানে এই মীৰ কাছিম, সিৰাজউদ্দৌলা এণ্ড শাহ আলম ৱেন ষ্টাৰ্টেড মই লেজাৰ পেইণ্ট হেৰি কৰিলোঁ, মানে তেতিয়া তেখেতে ক্লাছ হ'ল মাজত, কাৰ মাজত, কোম্পানী মানে ইষ্ট ইণ্ডিয়া কোম্পানী। তেতিয়া কোনে লিড কৰি আছে, হেক্টৰ মুনৰো। চ' হেক্টৰ মুনৰো এণ্ড অন দ্য আদাৰ চাইড মীৰ কাছিম, সুজাউদ্দৌলা এণ্ড শাহ আলম, দে হেড মানে বহুত মানে ফিউৰিয়াছ বেটেল হ'ল তেখেতৰ মাজত। এণ্ড ইন দিছ বেটেল দে ফট thoroughly defeated by company due to the better method of warfare.
And this battle is one of the most decisive battle of Indian history, and it comes to be known as Battle of Buxar. So আপুনি নেক্সট পিকচাৰত চাব পাৰে যে কেনেকে ৱাৰটো হৈছিল মানে ইট ইজ ওৱান অফ দ্য ডিচাইচিভ বেটল অফ ইণ্ডিয়ান হিষ্ট্ৰী মানে এণ্ড ফ্ৰম দেট টাইম এতিয়াতো পুৰা কনফাৰ্ম হৈ গ'ল ব্ৰিটিছ মানে হেৰি ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীক যে এতিয়াতো আমি বহুতখিনি মানে ষ্ট্ৰং হৈ গ'লো এতিয়া ইয়াৰ পৰা তেখেতৰ ইণ্টেনশ্যনটো অকণমান বেলেগ হৈ গ'ল চ' ঠিক আছে বাট দে হেভ never directly taken over the political affairs मैंने administration करा नहीं था तो वैसे मेरे बदले अगर कोई कर रहा है तो मैं हेडेक क्यों लूं मैं तो ट्रेड करूंगा और फ्री में तो रेवेन्यू मिल ही रहा है सो আগত কি হৈছিলে মানে যেতিয়া তেখেতে ট্ৰেড কৰিবলৈ আহিছিলে they brought gold coins and silver coins to do trade with India but লাহে লাহে যেতিয়া সিচুৱেশনবোৰ লাহে লাহে যেতিয়া চেঞ্জ হ'ল after the battle of Buxar and তেতিয়া কি হ'ল they started taking the diwanis মানে এইটো মই কম সো কি হ'ল সেইখিনি বস্তু সো সেইখিনি বস্তু কি হ'ল আমাৰ সেইখিনি বস্তুত আমি গম পাম যে লাহে লাহেকে পিছত তেখেতে আমাৰ পৰা ৰেভিনিউ লৈ নিজৰ ফৰ্টিফিকেশ্যন কৰি আছে আমাৰে বস্তুবোৰ এতিয়া আমাৰ এইটো ট্ৰেড কৰিবৰ কাৰণে বা কিবা এটা কিনিবৰ কাৰণে গোল্ড কইনছ ব্ৰিটিছৰ পৰা নানে ইংলেণ্ডৰ পৰা নাহে আমাৰে পৰা পইচাটো কালেক্ট কৰি তেখেতে ট্ৰেড কৰি লোৱা ষ্টাৰ্ট কৰি দিলে এণ্ড ফ্ৰম দ্যাট মোমেণ্ট ড্ৰেইন অফ ৱেল্থ ষ্টাৰ্টেড মানে আমাৰ পৰা ৰিসোৰ্সেস লৈ আমাকে ইউজ কৰি মিলি আমাৰ পৰা বস্তুবোৰ লৈ গলি ইংলেণ্ডত দি দিলে বা তাৰ আগত সিচুৱেশনটো কি আছিল তাৰ আগত আছিল কইনৰ পৰা আহি মিলি নৰ্মেল জুনে ট্ৰেড কৰে এনেকে ট্ৰেড কৰা বাট নাও থিংস আৰ চেঞ্জিং বিট বাই বিট এণ্ড ইন দ্য পিকচাৰ ইউ কেন সি হাউ এগ্ৰেছিভ দে হেভ ফ'ৰ্ট দ্য বেটল এণ্ড মানে ইয়াত পিকচাৰত দেখি গৈ আছে যে দে মানে বাকি তিনিজনে যোনে এলায়েন্স বনাইছিলে দে মানে বহুত বেয়াকে হাৰিলে আৰু মানে সো নেক্সট কি হল নিজামুদ্দৌলাহ আহিলে মানে সো মীৰ জাফৰ মৰা পিছত his son Nizamuddaulah was placed on the throne and signed a treaty on 20th February 1765 by which the Nawab was to disband most of his army and to administer Bengal through a deputy subedar nominated by the company ইয়াত কি হল মানে এতিয়া আমি গম পাই আছো যে এতিয়াতো পপেটটো বহাইছিলে না পপেটো বুলি নহয় জাস্ট পুতলা এটা বহাই দিছিলে এতিয়াতো আৰু কি হল কি তেওঁতো ৰাজা নামৰ কাৰণে থাকি গল নবাব নামৰ কাৰণে থাকি গল বাট তেখেতো এভৰিথিংৰ কাৰণে কি কৰিব লাগিব ডিপুটি সুবিধাৰৰ পৰা পাৰমিশন ল'ব লাগিব এণ্ড তেখেতো কি কৰিব লাগিব আৰ্মি আৰু এডমিনিষ্ট্ৰেশ্যন ডিসব্যান্ড কৰি দিলে মানে সো ইয়াৰ পৰা পিকচাৰটো পুৰা আপসাইড ডাউন টাৰ্ন হৈ গল কিন্তু এতিয়ালৈকে ক'ব পাৰি যে ট্ৰেড কৰিছিলে কিবা কিবি মিংগল কৰি বাট ফ্ৰম নাও অনৱাৰ্ডছ দে উইল ডিক্টেট in the history in the coming এতিয়া যেনেকে প্ৰগ্ৰেছ কৰিম আৰু ব্ৰুটালি তেখেতে ডিক্টেট কৰিব আৰু তেখেতৰ যোনটো এগ্ৰেছনটো বহুত বাঢ়ি যাব সো কি হ'ল ক্লাইভ ৰবাৰ্ট ক্লাইভ আছিলে কনক্লুডেড টু সেপাৰেট ট্ৰিটিজ অফ এলাহাবাদ in 1765 with সুজাউদ্দৌলা এণ্ড শাহ আলম সিফালে তো তিনিজন হাৰিলে ন সিফালে কি হ'ল নিজামুদ্দৌলা যোনটো ছান আছিলে মীৰ জাফৰ তো হেৰি হ'ল ঢুকালে সো নিজামুদ্দৌলাক তো বনালে বাট তেওঁ কি কৰিলে ডিপুটি সুবেদাৰ নমিনেট কৰিলে তাৰপিছত মানে ভাবিলক যে ইফালৰ নামৰ কাৰণে তেওঁ থাকি গ'ল বাট সিফালে যোনে মুঘল আৰু হেৰি আছিলে অৱধৰ যোনটো ৰুলাৰ আছিলে যে সুজাউদ্দৌলা এণ্ড শাহ আলম তাৰ পৰা দুটা ট্ৰিটি সাইন কৰালে দ্যাট ট্ৰিটি অফ এলাহাবাদ বুলি কয় এণ্ড দ্যাট ৱাজ দিৱানী ৰাইটছ হোৱাট ইজ দিৱানী ৰাইটছ अगेन আই এম টেলিং ইট ইজ কালেকশ্যন অফ মানি টেক্স ৰেভিনিউ কালেকশ্যন কৰা ষ্টাৰ্ট কৰি দিলে এণ্ড তাৰ পৰাই ষ্টাৰ্ট হৈ গ'ল যে মই কেলে গোল্ড কইন দি কিনিম এতিয়া ইয়াৰ পৰা ৰেভিনিউ লৈ মেলি মই আকৌ নিজৰ কামখিনি কৰিম ফৰ্টিফিকেশ্যন কৰিম আমাৰ পে কৰিম লাগিলে সোলজাৰবোৰক পে কৰিম যি আছে খানা পিনা এভৰিথিং উইল বি সৰ্টেড ফ্ৰম দিছ ৰেভিনিউ এণ্ড যি আছে আমি ইয়াত কিনি মেলি লৈ যাম ইট ইজ এ এক্সট্ৰা বনান যায় এক্সট্ৰা প্ৰফিট মোৰ চ' ক'ত পাই গ'ল দিৱানী ৰাইটছ বেংগলত পাই গ'ল বিহাৰত পাই গ'ল উৰিষ্যাত পাই গ'ল চ' আল্টিমেটলি দিৱানী ৰাইটছ পায়ে গ'ল এতিয়া নাও আগততো ফ্ৰী ট্ৰেডটো পাইছিলে নাও দিৱানী ৰাইটছ পাই গ'ল লাহে লাহেকে তেখেতৰ ইনভলভমেণ্টটো গৈ আছে মান দে আৰ টাৰ্নিং ইনটু পলিটিকেলি মান টেৰিটৰী একুৱায়াৰমেণ্টৰ ফালে গৈ আছে বাট ষ্টিল দে ডিডন্ট ৱান্ট টু টেক দ্য হেডেক চ' উইথ দিছ ডুৱেল চিষ্টেম অফ গভৰ্ণমেণ্ট ষ্টাৰ্টেড ইন বেংগল কি হৈছিলে নবাববোৰতো কৰি আছে বাট সিফালে মানে হেৰিও কৰা ষ্টাৰ্ট কৰি দিলে মানে ব্ৰিটিছে কি কৰিলে revenue rights to revenue collection start কৰি দিলে like in this company in this statement you can see the company acquire both diwani right related to revenue and nizamat
মানে এডমিনিষ্ট্ৰেশ্যন ৰাইট ফ্ৰম দ্য নিজামুদ্দিন লৈ ল'লে দ্য নবাব অফ বেংগল তাৰ মানে দিৱানীটো ল'লে ডিউটি ফ্ৰীটো আছিলেই তাৰপিছত এডমিনিষ্ট্ৰেটৰ ৰাইট লৈ ল'লে কেনেকৈ লৈ ল'লে এই যে সুবেদাৰ বহাই দিছিলে যে ডিপুটি সুবেদাৰ চ' তেওঁ ডাইৰেক্টলি যোৱা নাই ইনডাইৰেক্টলি মানে এতিয়া ৰুল কৰি আছে because the company did not take over direct administration and revenue collection that means the company acquire power without responsibility मैं headache न लो मोर ऐसा भी काम बन रहा है इतना हेडेक लेके क्या फायदा है मतलब दैट काइंड ऑफ एटीट्यूड माने मोर तो पपेट আছে মোর নিজৰ মানুহ লগাই দিছো তেও এডমিনিষ্ট্ৰেট কৰিব কিবা এটা ভুল হ'ব মোক আমি ক'ব মই বুজাই দিম বাট আমাৰ সোল ফোকাস কি থাকিব আমাৰ সোল ফোকাস থাকিব আমি ট্ৰেড কৰিম উইথ লাৰ্জাৰ প্ৰফিট ঠিক আছে that kind of intention was there later on in 1772 the first governor general that was Warren Hastings this dual government system to end কৰি দিলে because end तो होबो because complete governor general of Bengal बनी गल तो तेवे राजा तो डबल काहेगा तो कोने ना থাকিলে न he is the only one तो डबल तो गुसिए যাব न মানে বুজি পালে না মই কি ক'বলৈ বিচাৰিছো ইফালে নাবাবে এনে নামৰ কাৰণে চলাই আছে গভৰ্ণমেণ্ট আৰু ইফালে আকৌ ব্ৰিটিছে এজনক এপইণ্ট কৰি ৰাখিছে তো দুটা গভৰ্ণমেণ্ট চলি আছে নে নাই বাট লেটাৰ অন কি হ'ল আফটাৰ 1772 ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল যেতিয়া বনি গ'লে বাংগাল চ' তাৰ মানে কোম্পানীয়ে এতিয়া ডাইৰেক্ট ৰুল কৰা ষ্টাৰ্ট কৰি দিলে ইনডাইৰেক্টলি চ' ফ্ৰম দ্যাট পইণ্ট অবভিয়াছলি ডুৱেল চিষ্টেম নাথাকিলে তেওঁ এণ্ড কৰি দিলে কাহেगा डुअल सिस्टम अब तो मैं ही हूँ राजा मुझे ही तुम रेस्पेक्ट दो अब जाओ आप लोग इस दैट काइंड ऑफ एटीट्यूड डेवलप्ड ओके सो गाइज মই কি ক'বলৈ বিচাৰিছো যে যদি আপোনালোকে আমাৰ কন্টেন্টবোৰ ভাই পাই আছে স্পেশালি মোৰ যদি কন্টেন্ট মই যদি লাগিছে যে মই এটা ডিফাৰেণ্ট সোৰ্সেছ পৰা আমি পঢ়াই আছো আমি যিমান পাৰো বেষ্ট দি আছো উইথ গ্ৰাফিক্স এণ্ড অল তাকি বৰিং নহওক আৰু বুলেট পইণ্ট দি আছো যে বস্তুবোৰ ইমান বৰিঙো নালাগে আৰু বস্তুবোৰ আপোনাৰ টু দা পইণ্টছ থাকে আৰু প্ৰিলিমছৰ কাৰণে হওক বা যি হওক এক্সপ্লেনেশ্যন পাৰ্ট টু মেইনছৰ কভাৰ কৰি আছে চ' আমি একদম কমপ্লিট কভাৰেজ কৰিম আমি APSC ফাউণ্ডেশ্যন বেচত যোনটো বহুত সোনকালে আমাৰ ষ্টাৰ্ট হৈ আছে আৰু ষ্টাডি প্লেনবোৰ আমাৰ আহি যাব এপত আপুনি গৈ মেলি ছাবস্ক্ৰাইব কিনি ল'ব পাৰে এণ্ড যদি আপোনালোকে কিনে চ' আপোনালোকে কিনিলে মোৰ কোড ইউজ কৰিব পাৰিব ডেট ইজ Y554 আৰু এইটো ফেকাল্টি কোড হয় চ' আপুনি ইউজ কৰিব আৰু এটা মজাৰ কথা কি হয় আপোনালোকে ইভিনিঙত ক্লাছ হ'ব 4 PM to 8 PM সেইটো কেলে আমি দিছোঁ বিকজ বহুতজনে কাম কৰি মেলি কাম কৰে ব্যৱসায় কৰে চ' সাৰা দিন বিজি হৈ থাকে তেতিয়া কি হ'ব আপুনি সেইটো টাইমত আহিলে লাইভ ক্লাছ চোৱাটো এটা মজাই বেলেগ চ' আপুনি ৰেকৰ্ডেড ক্লাছ নহয় ডাইৰেক্ট লাইভ ক্লাছ চাব পাৰিব তাত ডিছকাশ্যন কৰিব পাৰিব চেটিং কৰিব পাৰিব ডেট বেনিফিটছ ইউ উইল গেট আৰু ইনফেক্ট আমি পেইড প্লেছ ক্লাছত বহুত এক্সট্ৰাকৈ আমি আৰু বুজাওঁ হেণ্ড পুলিং কৰোঁ চ' সেইখিনি থাকিব চ' আশা কৰোঁ যে আপোনালোকে জইন কৰিব আৰু বেনিফিটটো ল'ব চ' আহক আমি কিখিনি পঢ়ি যোৱাকালি ক্লাছটো আৰু আজিকালি ক্লাছটো লৈ মেলি মই এটা PPT MCQ এটাচ কৰিছোঁ ভাবিছোঁ যে খালি থিয়ৰী ক্লাছটো হ'লে নহ'ব আজি চাওঁ যে আমি কনফিডেন্স ইনাফ আছোঁ নে নাই যিমানখিনি পঢ়ালোঁ তাৰ পৰা আমি কি কুৱেশ্যন কৰিবৰ কাৰণে আমি সক্ষম হৈছোঁ নে নাই চ' আজি চাওঁ এইখিনি উইচ কাণ্ট্ৰি ষ্টাৰ্টেড ফাৰ্ষ্ট ট্ৰেড ইন ইণ্ডিয়া চ' মই আশা কৰোঁ যে চবে পাৰ্টিচিপেট কৰিব আৰু মোক এনচাৰটো দিব So can you answer which country started first trade in India? It was Portuguese, France or England or Dutch? So answer the dibo jodi pare. Okay. So it was definitely Portuguese who started the first trade in India. Is it clear? Is it clear? Okay, now next question of Jami. During the Mughal period, which one of the following trader first came to India? Again, same type of question, but in a different format. Again, it answer will be yes, Portuguese. So, when did Vasco da Gama reach Calicut in the western coast of India? মই বহুত বাৰ বুজাইছো বাৰে বাৰে কৈছো যে ইন মই তাত PPT টো অলৰেডি দিয়া আছিল যে ইট ওয়াজ 1498 আৰু কোনে ৰিসিভ কৰিছিলে জামৰিনে কৰিছিলে কোড কৰিছিলে কলিকাতাত কৰিছিলে ঠিক আছে এইখিনি তিনটা চাৰিটা কোৱেশ্চন বনি গল এক্সপ্লেনেশনতে ক্লিয়াৰ হৈ গল সো এইখিনি এক্সপ্লেনেশন হয় যোনখিনি মই অলৰেডি ইন প্ৰিভিয়াস ক্লাছত বুজাই দিছো on May 28 May 1498 2 years after he set sail from Lisbon Portugal Vasco da Gama arrived on the western sea coast of India that is Kozhikode and
present name to Kochigode hoy, actual agar name to Calicut hoy, and it is in Kerala. And this was the first time that the European had arrived in India via sea. Okay, Portuguese was the first. Next question sound. Vasco da Gama was welcomed in Calicut by which of the ruler? Very easy question. Bare bare question moi already jane apnaloke. Hetu ki hoy? Jamorin. ঠিক আছে? So on 27th May 1498, a Portuguese sailor Vasco da Gama crossed the Cape of Good Hope. So Cape of Good Hope बहुत question common hai ai jabo pare. And reached Calicut in India, and he was given a warm reception by a Hindu ruler, the King Jamorin of Calicut. ঠিক আছে? Next question sound. Vasco da Gama died in India. What is the name of the city? So kobo paribo konba? Kobo paribo? Okay. ঠিক আছে, it is Cochin. So যেতিয়া তেওঁ এবাৰ আহিলে ৰিসিভ কৰিলে দেখিলে আকৌ নেক্সট গ'ল ক'ব কাৰণে ঠিক আছে ইয়াত বহুত ট্ৰেড কৰিব পাৰি আকৌ এবাৰ আহিলে ট্ৰেড কৰিলে আকৌ গ'ল যেতিয়া থাৰ্ড টাইম আহিলে ইন 1524 তেওঁ বেমাৰ পৰি গ'ল মানে আৰু ইয়াত এটা কোৱেশ্চন বনি যায় ভাস্কো দা গামা ডাইড অফ ৱাৰ কিবা ফাইট কৰি মৰিছে বা নাই হি ডাইড অফ ইলনেছ এণ্ড ক'ত মৰিছিলে কোচিনত মৰিছিলে এণ্ড প্ৰেজেণ্ট নাও এইটো কোচি in the southwest coast. আশা কৰিছো কোৱেশ্চনবোৰ ইজি লাগিছে বেছি টান লাগা নাই সো এতিয়া টাৰ্গেট বেচ চলি আছে ফৰ গ্ৰেড 3 এণ্ড গ্ৰেড 4 যোনে জনে ভাবে যে টাৰ্গেট বেচটো এতিয়া জয়েন কৰিব লাগে এতিয়াও সিট আছে अवेलेबल কাইন্ডলি জয়েন ইট ফাস্ট আমাৰ কোৰ্সেছবোৰ চলি আছে আৰু ৰেকৰ্ডেড ক্লাছ পাই যাব কোনো প্ৰবলেম নাই পিডিএফ পাব আনলিমিটেড ডাউট সেশন চলিব সো এইখিনি বেচটো যদি আপুনি জয়েন কৰে মোৰ কোড ইউজ কৰিব পাৰে Y554 So next question, first Portuguese governor of India was এই বস্তুটো কি হয় ফার্স্ট একচুয়ালি আল বুকাকি মই কৈছিল একচুয়ালি আল বুকাকি নহয় তেওঁ সেকেন্ড হয় একচুয়ালি the first was Francis de Almeida so মই অকমান ইনফরমেশন দি দিছো the first viceroy or first governor actually একে কয় was Francis de Almeida established his headquarters at Kochi. He became the first viceroy of Portuguese in India in 505. It is date is very important. During this period Portuguese কি কৰিলে নিজৰ সুপ্রিমেসি ইন্ডিয়ান ওশিনত দেখাবৰ কাৰণে তেওঁ কি কৰিলে বেলেগ তেতিয়াতো আৰু কোনো নাছিলে স্টার্টিংৰ টাইমত বিকজ ইউৰোপিয়ানছ অহা নাছিল অকল পৰ্তুগীজ স্টার্টিংত আহিছিলে সো এট দ্যাট টাইম আৰবছ এণ্ড ইজিপচিয়ান ওয়ার ডুইং দ্য ট্রেড সো ফর টেকিং দ্য বেটার ইউ বেনিফিট তেখেতে কি কৰিলে মই আৰব ট্রেডার্স আৰু তেখেতক মানে হেৰি কৰা ষ্টাৰ্ট কৰি দিলে মানে কন্ট্ৰোল কৰা ষ্টাৰ্ট কৰি দিলে তেখেত আহিবলৈ নিদিলে মানে ফাইট সাইড কৰা ষ্টাৰ্ট কৰি দিলে এণ্ড ফ্ৰম দ্যাট টাইম কি হ'ল মানে আৰব ট্ৰেডাৰ্ছ এণ্ড ইজিপচিয়ান ট্ৰেডাৰে মানে এলিমিনেট হৈ গ'ল মানে সো ইট ওয়াজ সুপ্রিমেসি পাই গ'ল ইন ইন্ডিয়ান ওশিন মানে এণ্ড পৰ্তুগীজ লছ দেয়াৰ কন্ট্ৰোল পিছত কি হ'ল আমি দেখিলো যে ঠিক আছে পৰ্তুগীজ এটা টাইমত বহুত থ্ৰাইভ কৰিছিলে বাট লেটাৰ অন ব্ৰিটিছাৰ আহে পিছত পৰ্তুগীজ কৰ্নাৰ্ড হৈ গ'ল মানে Next question to related hobo. Which Portuguese governor defeated Arabs and Egyptian at Daman and Diu Island in India? So it was F.D. Almeida, already explained. ठीक है? ठीक है. आगे बढ़ो. Next question की है? Name of the person who laid the foundation of Portuguese in India. यार very भाल question. Almeida होबो पारे निके. Yes होबो पारिले. But thing is that Albuquerque was the माने founder of Portuguese. বুঝি পালেন নাই ইয়াৰ এক্সপ্লেনেশনটো হেতু হয় যেতিয়া মানে পৰ্তুগীজ আইছিলে তেতিয়া ব্লু ওয়াটাৰ পলিসি তেখেতে লৈ আইছিলে মানে ব্লু ওয়াটাৰ পলিসি কোনে লৈছিলে ফ্ৰান্সিস ডি আলমিডা বাট ইন দ্যাট প্ৰসেস তেখেতে বহুতখিনি জায়গা একুয়াৰ কৰিলে গোৱা দামান ডিউ এণ্ড ডিফাৰেন্ট প্লেसेस বাট আনফৰচুনেটলি গোৱাটো আকৌ লছ কৰি পেলালে এণ্ড লেটাৰ অন কি হ'ল আলফানজো ডি বুকাৰ্কি যেতিয়া আহিলে আকৌ তেওঁ গভৰ্ণৰ হৈ মিলি in 1505 তেতিয়া কি হল in 1510 আকৌ হি ৰিক্যাপচাৰ কৰিলে কি গোৱা ক্যাপচাৰ কৰিলে সুলতান অফ বিজাপুৰৰ পৰা সো ফৰ দ্যাট ৰিজন আৰু পিছত আকৌ ফ্লাৰিশ কৰিলে এণ্ড ফৰ দ্যাট ৰিজন হি ওয়াজ কনসিডাৰ্ড এজ দ্য ৰিয়েল ফাউন্ডাৰ অফ পৰ্তুগীজ পাৱাৰ ইন ইণ্ডিয়া সো আই থিংক ইট ইজ ক্লিয়াৰ এণ্ড ব্লু ওয়াটাৰ পলিসিটো মাৰ্ক কৰি ৰাখিছো আশা কৰো ইট ইজ ভেৰি ইম্পৰ্টেণ্ট So Portuguese capture Goa in already in the previous slide মই অকমান হলো highlight দি দিছো it was 1510 by Alfonso de Bucarque from Sultan of Bijapur. Is it clear? Okay, fine. Next. So the headquarter of Portuguese in India for trade was so headquarter ক'ত আছিলে definitely headquarter পিছত কি আগত বেলেগ আছিলে তাৰ পিছত গৈ মেলি কি হৈ গল গোৱা হৈ গল so Goa was the headquarter of Portuguese in India. Portuguese established their first headquarter in Kochi actually and later যেতিয়া আলবুকাকি আহি গল সো আসল যোনটো হেডকোয়ার্টার হেতু লাষ্টত গৈ মেলি গোয়া হৈ গল মানে ইট ওয়াজ ট্রান্সফার্ড টু গোয়া সো
হেতুলৈ মই আজিৰ ক্লাছটো সমাপ্ত কৰিলো আশা কৰো আপোনালোকক ভাল লাগিছে উইথ MCQ আজি এড কৰিলো সো নেক্সট ক্লাছত মই কি কৰিম আৰু নেক্সট পৰ্যায়লৈ যাম নেক্সট পৰ্যায়লৈ আমি কি যাম নেক্সট আমি পঢ়াম এতিয়া কেনেকে ট্ৰেডৰ পৰা টেৰিটৰি একুৱায়াৰ কৰিলে আমি চাম কেনেকে জমিনদাৰী ৰায়তৱাৰী সিস্টেম কেনেকে আনিলে কেনেকে লাহে লাহে কেপচাৰ কৰা আছিল what were the tactics with them and আৰু আমি চাম কি মানে different types of war kinetic wars anglo marathi war anglo হেৰি এংলো মাৰাঠী ৱাৰ ডিফাৰেণ্ট টাইপছ অফ ৱাৰ হ'ব সেইটো আমি চাব লাগিব সেইটো আমি চাম সো সেইখিনি ইণ্টাৰেষ্টিং ষ্টৰি আছে সো মানে আমি সেইখিনি বস্তু আমি কভাৰ আপ কৰি মেলি আপোনাক ধুনীয়াকৈ বুজাই মেলি আকৌ MCQ সলভ কৰাম আশা কৰোঁ যে সেই ভিডিঅ'বোৰ আপোনাক হেল্প কৰিব ইন ডিফাৰেণ্ট পাৰ্সপেক্টিভ অফ এক্সামছ স্পেচিয়েলি APSC কাৰণে মই বনাইছোঁ সো আশা কৰোঁ আপোনালোক বেনিফিট হ'ব এণ্ড অলছ' ৱেন এভাৰ ইউ বাই অল প্ৰডাক্ট 17% মনসুন বিগেষ্ট সিজন কাৰ্নিভেল চলি আছে আৰু আপোনালোকে সেই বেনিফিট লগ Adda247 সঁচাকৈ এটা ভাল প্লেটফৰ্ম হৈ আহিছে আমাৰ নৰ্থ ইষ্টত যোনটো একচুৱেলি আগত নাছিলে আৰু আমি সেই বেনিফিটটো ল'ব লাগে বিকজ ৱেল ট্ৰেইনড এণ্ড ৱেল এক্সপিৰিয়েঞ্চ টিচাৰবোৰ আছে যোনে অলৰেডি নিজৰ লাইফত বহুতখিনি এক্সাম ক্লিয়াৰ কৰিছে আৰু হেভ আ ভেৰি লং পিৰিয়ড অফ এক্সপিৰিয়েঞ্চ ইন টিচিং চ' আশা কৰোঁ যে আপোনালোকে জইন কৰিব আৰু সেই বেনিফিটটো ল'ব and it is very nominal price actually মোৰ মতে 1600 কোৰ্স চলি আছে grade 3 grade 4 secondly মানে APSC যদি আহে it will be not more than 5000 and around so after discount and all it will come out to be around 5000 তো আমি এনে মোমো খাই হেক কৰি দিও বছৰৰ মানে you can have a access to for 1 year মানে so ইমান কম পইচাত ইমান ভাল কন্টেন্ট পাই আছে I think you should grab it আৰু ইয়াত মানে কি আছে কোনবা এনেকৈ হ'ব পাৰে আৰু বেলেগ প্লেটফৰ্মত চলি আছে বাট থিং ইজ ডেট সেইটো এটা ব্ৰেণ্ড হয় এটা ভাল প্লেটফৰ্ম হয় য'ত নিজৰ এটা ৰেপুটেশ্যন আছে এণ্ড যেতিয়া আহিছে ইট উইল কণ্টিনিউ এণ্ড এনেকৈ নহয় যে আজি এটা ভিডিঅ' দি দিলে এতিয়া ছিজন চলি আছে গ্ৰেপ কৰি ল'লে এণ্ড লেটাৰ অন কি হ'ল নাই ভিডিঅ'ই নাই কোনো কণ্টেণ্টে নাই বাট Adda247 is meant for selection and connection so obviously আপোনালোকক সেইটো ফিল কৰিব যে ইয়াত জইন কৰাৰ পিছত আপুনি এটা ট্ৰাষ্ট পাব আৰু আমি কণ্টেণ্ট কমপ্লিট কৰাম সেইটো আমাৰ সদায় এইটো মানে আমাৰ মানে হেৰি থাকে মানে এটা দায়িত্ব থাকে আমি ডিউটি থাকে চ' সেই 17% যদি অফ এতিয়া কিবা প্ৰডাক্ট লয় যেনেকৈ চিৰিজ চলি আছে যেনেকৈ আমাৰ টেষ্ট চিৰিজ চলি আছে বা আমাৰ গ্ৰেড 3 গ্ৰেড 4 বেচ চলি আছে বা APSC ফাউণ্ডেশ্যন বেচ যেতিয়া ষ্টাৰ্ট হ'ব তেতিয়া আপোনালোকে সেই মনচুন ছিজনৰ কোড হেৰিটো ফাইদাটো ল'ব পাৰে 70% অফ এণ্ড ইউ কেন ইউজ মাই কোড ডেট ইজ Y554 Y54 ইউজ কৰিলে আপুনি 17% ডিছকাউণ্ট পাব নহ'লে আপুনি নৰ্মেল প্ৰাইজত ল'ব লাগিব চ' ডিছকাউণ্টটো নাপায় মোৰ কোড ইউজ কৰিলে পাব আৰু টেষ্ট চিৰিজ যদি কোনোবা জইন কৰে দেন ইউ হেভ টু ইউজ Y554S S for sun সেইটো ইউজ কৰিলে আপুনি টেষ্ট চিৰিজত আপুনি ডিছকাউণ্ট পাব পাৰে চ' থেংক ইউ ফৰ ৱাচিং আৰু যদি মোৰ ভিডিঅ' ভাল লাগিছে যদি আপুনি লাগিছে যে আপোনাক বেনিফিট হৈছে আপুনি কণ্টেণ্টটো ভাল পাইছে বা বুজিবলৈ ইজি পাইছে প্লিজ ডু লাইক শ্বেয়াৰ এণ্ড কমেণ্ট শ্বেয়াৰ কেলে কৈ আছোঁ শ্বেয়াৰ কৰিলে বেলেগে ষ্টুডেণ্টে পাব তেখেতে ভাবিলে তেখেতৰ লাইফ চেঞ্জ হ'ব পাৰে ইট মে বি নট ৰেলেভেণ্ট টু ইউ বাট ইট মে বি ৰেলেভেণ্ট টু দেম মে বি আপোনালোকে মানে তেখেতক সহায় কৰি দিব পাৰে ইনফেক্ট কমেণ্ট কৰিব কিয় কমেণ্ট কৰিব বিকজ কমেণ্ট কৰিলে কি হয় আমি মটিভেশ্যনটো পাওঁ ভাল লাগে যে আপুনি কমেণ্ট কৰিছে আপুনি ভাল পাইছে ভিডিঅ'বোৰ চ' আশা কৰোঁ আপুনি লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বিকজ ছাবস্ক্ৰাইব কৰিলে আপোনালোকে নটিফিকেশ্যন বেল আইকনটো বনাব লেটেষ্ট ইনফৰ্মেশ্যনৰ কাৰণে চ' আজিৰ কাৰণে মই সামৰিছোঁ থেংক ইউ ভেৰি মাছ গুড নাইট